বিদ্যাপুৰত আজিৰ পৰা প্ৰাইজ পানী ফুটবল প্ৰতিযোগিতা। অসম নাগালেণ্ড সীমান্তৰ বিদ্যাপুৰ খেলপথাৰত বিদ্যাপুৰ ৰাইজিং ক্লাবৰ উদ্যোগত আৰু অসম নাগালেণ্ডবাসী ৰাইজৰ সহযোগত আজিৰে পৰা আৰম্ভ হৈছে এখনি ফুটবল প্ৰতিযোগিতা। সীমামূৰীয়া অঞ্চলটোত সকলো জাতি জনগোষ্ঠী বৰ্ণ ধৰ্মৰ লোকসকলৰ মাজত ভাতৃত্ববোধৰ মাজেৰে পিছপৰা ঠাইডোখৰ পৰা যাতে উঠি অহা প্ৰজন্মক খেলৰ প্ৰতি আগ্ৰহী কৰি সমিল মিলেৰে আগবাঢ়ি যাব পাৰে সেয়াই মূল উদ্দেশ্য। আৰম্ভণি অনুষ্ঠানত ধনশিৰি মহকুমাৰ মহকুমাৰক্ষী বিষয়া দীপেন পাটৰ, উৰিয়ামঘাট চি ছেক্টৰ চি আৰ পি কমাণ্ডেণ্ট আৰু উৰিয়ামঘাট আৰক্ষী থানাৰ আৰক্ষী বিষয়া চিদা হাজৰিকাকে ধৰি বহুসংখ্যক ফুটবল প্ৰেমী ৰাইজ উপস্থিত থাকে। প্ৰাইজ মানি ফুটবল চেম্পিয়নশ্বিপ আমি বিদ্যাপুৰ খেলপথাৰত আমি পূৰ্বৰ দৰেও এইবছৰো আমি উদযাপন কৰিব লৈছোঁ আৰু এই খেলত আশা ৰাখিছোঁ আমি আমাৰ অসম নগৰাজ্য সীমান্তৰ বিভিন্ন প্ৰান্তৰ পৰা যিসমূহ ভাল ভাল দল আছে তেওঁলোকে অংশগ্ৰহণ কৰিব। পূৰ্বতেও আমাৰ এইখন খেলপথাৰত বহু দলে ইয়াত অংশগ্ৰহণ কৰিছিল। আন্তঃৰাষ্ট্ৰীয় কিছু প্লেয়াৰ আলজেৰিয়া নাইজেৰিয়া সেইবিলাক দেশৰ পৰা আহি ইয়াত খেল দেখুৱালে। আচলতে আমি ইয়াত খেল উদযাপন সমিতিয়ে কিয় পাতিবলগীয়া হয়, এই অঞ্চলৰ ৰাইজৰ দৰ্শকসকলৰ খেল চোৱাৰ যিটো ইচ্ছা খুব প্ৰবল, ৰাইজৰ এই ইচ্ছাৰ প্ৰতি সঁহাৰি জনাই আমি যদিও এনে এখন ডাঙৰ খেল ইয়াত পাতিব নোৱাৰোঁ তথাপিও আমি পাতিবৰ কাৰণে মানে বাধ্য। বিশেষকৈ যিবিলাক আমাৰ ব্যৱস্থাপনা ইয়াত বহুত দুৰ্বল আছে, কিছু আমাৰ খেলপথাৰখন বহুত ঠেক, ইয়াত দৰ্শকসকলে থিয় হৈ চাব পৰাকৈ আমি জেগা দিব নোৱাৰোঁ, সেই সমস্যাটো আছেই। গতিকে এইসমূহ সমস্যা থকা সত্ত্বেও আমি ৰাইজৰ যি সঁহাৰি মানে উদ্দীপনা তেওঁলোকৰ ইচ্ছা এই প্ৰবল ইচ্ছাক সঁহাৰি জনাই আমি খেলসমূহ পাতি যাওঁ। এইবাৰো আমি পাতিছোঁ। গতিকে আমাৰ মূল খেলপথাৰ উদ্দেশ্যটো হ'ল যে অসম নগৰাজ্য সীমান্তৰ বিভিন্ন গাঁওসমূহ, বিশেষকৈ নগা গাঁও বা আমাৰ অসমৰ গাঁওসমূহৰ যিসকল উদীয়মান যুৱক আছে, যিসকল যুৱকসকলে খেলৰ প্ৰতি যদি তেওঁলোকে আগ্ৰহ থাকে, অন্যান্য অসামাজিক কিছু কাম কাৰ্যৰ পৰা তেওঁলোকে নিশ্চয় বিৰত থাকিব। আৰু খেলৰ যোগেদি আমি বিভিন্ন জাতি বৰ্ণ ভাষা এই অঞ্চলৰ মানুহৰ মাজত এটা সমন্বয়, এটা যিটো সম্প্ৰীতি বুলি কোৱা হয়, সেইটো আমি দেখিছোঁ আমি খুব মজবুত কৰিব পাৰোঁ আৰু তাৰ উদ্দেশ্যেই আমি এই খেলখন পাতোঁ। আৰু তাৰোপৰি আমাৰ লগতে নগৰাজ্যখন আছে, আপোনালোকে জানে আন্তঃৰাজ্যিক কিছু সমস্যা হয় আৰু সেইখিনি হ'ল ৰাজনৈতিক কথা, কিন্তু তাৰোপৰিও ৰাজনীতিৰ ঊৰ্ধত আমি সকলোৱে বাচি থাকিব লাগিব। গতিকে এই খেলসমূহৰ দ্বাৰা আমি দেখিছোঁ নগৰাজ্যৰ বিভিন্ন গাঁৱৰ পৰাও বহু সংখ্যক দল ইয়াত যোগাযোগ কৰে আৰু তেওঁলোকৰ লগত আমাৰ এটা চিনাকি হয়, ভাল পোৱা হয়, তেওঁলোকেও আমাক শ্ৰদ্ধা কৰে, যিটো ভাতৃত্ববোধ, যিটো সমন্বয়, এইটো প্ৰচেষ্টা হয় আৰু সেইকাৰণে আমি এই খেলসমূহ পাতি ভাল পাওঁ। কেইদিনীয়াকৈ পাতিছে খেল? আমি আচলতে এইটো হ'ল বাম্পাৰ ফুটবল চেম্পিয়নশ্বিপ, কিমান দিন চলিব আমি সঠিক ক'ব নোৱাৰোঁ। আজি আৰম্ভহে হৈছে, আজি আপোনালোকে দেখিছেই ইনগ্ৰেল চেৰিমনি হ'ল। আজি দল আহিছে ডিমাপুৰ এফ চি, ডিমাপুৰৰ পৰা আহিছে আৰু আপোনাৰ খেৰবাৰী ইয়াংষ্টাৰ তেওঁলোকৰ মাজত খেলোৱা হ'ব আৰু বহুকেইটা দলেও আমাক জনাইছে তেওঁলোকে অংশগ্ৰহণ কৰিব। কাৰ্বি আংলঙৰ পৰা আহিব, মেৰাপানীৰ পৰা আহিব, আমি আশা ৰাখিছোঁ তেওঁলোকে নিশ্চয় আহিব আৰু আমাৰ গোলাঘাট, সৰুপথাৰ, বৰপথাৰ এই অঞ্চলৰ পৰা আহিব আৰু আমি আহ্বান জনাইছোঁ, আহক আপোনালোকে ৰাইজক ভাল এখন খেল দেখুৱাওক। আপোনালোকে যোৱা বছৰকেইটাত ভাল ভাল খেল দেখুৱালে, ৰাইজে আপোনালোকক মনত পেলাই আছে, আপোনালোকে আহি খেলসমূহ দেখুৱাব।